जय हो शंकरा आदि देव शंकरा तेरे जाप के बिना चले ये सांस किस तरह। ফাইনেলি আহি আমি মাংনাদল পালোহি। এয়া যাওঁ বলক, এতিয়া আমি ভিতৰলৈ বলক। এয়া মাংনাদলৰ ভিতৰলৈ আমি যাওঁ। এখন চাইনবোৰ্ড হয়, ওপৰত দলৰ বিষয়ে লিখা আছে আৰু এয়া মানুহ গৈ আছে। মানুহ চাইডত এটা ধুনীয়া পুখুৰী আছে। বলক যাওঁ এতিয়া ভিতৰলৈ। আৰু আগতে ইমান বিশেষ বনোৱা নাছিলে, এতিয়া আগতকৈ বহুত বস্তু বনালে আৰু এতিয়া অলপ আগতকৈ উন্নত হৈছে বাৰু। এইফালে চাগে মানুহে খানা খাই আছে আৰু এয়া অলপ নতুন নতুনকৈ অলপ। এইফালে এয়া মাননী ঘৰ, ইয়াত ভাত চাত বনাব পাৰি, খানা চানা খাব আহিলে ভাল আৰু আগতকৈ ভাল কৰিছে। আৰু এয়া আমি ভিতৰলৈ গৈ আছোঁ দলৰ চাইডটো পাই গ'লো দলৰ ভিতৰলৈ যাওঁ বল। আৰু মোৰ লগত আহিছে মোৰ ভাইটি, এয়া তাৰ যে বাৰ্থডে আছিলে হা, এয়া মোৰ ভাইটি। হেল্ল' গাইছ, কি মানুহ বহুত বাৰু ইয়াত, যাওঁ বলক দলৰ ভিতৰলৈ। দলৰ ভিতৰটো ইয়াৰ এই ভিতৰখন যে দেখিছে, এইবোৰ আগৰ আজিকালিৰ দৰে চিমেণ্ট বালিৰ বনোৱা নহয়, আগৰ দিনৰ বহুত শ শ বছৰ আগতে বনোৱা বৰা চাউল আৰু ডিম কণীয়ে বনোৱা হয়। আৰু এইটো যে দেখিছে, এইটো আগৰ বহুত পুৰণা শ শ বছৰ আগৰ হয় মূৰ্তি। এতিয়া যাওঁ বোলক ভিতৰলৈ। বাকী এই ভিতৰতো বহুত আন্ধাৰ হয়, এয়া ভিতৰত চাকি জ্বলি আছে, বহুত ভক্ত আহিছে ইয়াত, বহুত আন্ধাৰ হয়। এতিয়া আমি যাওঁ বলক বাহিৰৰ ভাগলৈ। এতিয়া বাহিৰতে দেখিছে এইটো কি ধুনীয়া হয়, আৰু এইটো এতিয়া বনোৱা বহুত শ শ বছৰ আগতে বনোৱা হয়। আৰু এইবোৰ যে দেখিছে, এইবোৰ মাটি বনোৱা হয় আৰু ইয়াৰ লগত ডিম চিম মিক্স কৰা আছে আৰু এনেকৈ বনোৱা হৈছে। আৰু এইবিলাক যে দেখিছে, এই মূৰ্তিবোৰ যে দেখিছে শ শ বছৰ আগতে, যদিও কি ধুনীয়া হৈছে চাওক। আৰু এইবোৰ দেৱদেৱী মূৰ্তি হয়, এক আগতে বনোৱা হয় এইবিলাক। আৰু কিছুমান মানে বহুত শ বছৰ হ'ল যেতিয়া কিছুমান মানুহে ভাঙি দিছে আৰু কিছুমানে সহি গৈছে নিজে নিজে। এয়া চাওক দলৰ পিছফাল, এয়া এইফালে কিছুমান নাই কিছুমান আছে। এয়া চাওকে দলৰ পিছফাল হয়, এয়া দলৰ পিছফাল কি ধুনীয়া হয় চাওক। এয়া এই দলৰ শুনামতে মানে দলৰ ওপৰত এটা সোণৰ কিবা আছিলে বুলি, তাৰপিছত মানে এতিয়া মানে কি সোণৰ মূৰ্তি আছে বুলি শুনিছিলোঁ আৰু ইংৰাজে মানে লৈ গ'ল বুলি শুনিছোঁ। কথাটো হয়নে নহয় নাজানো, কিন্তু এনেই শুনামতে সেইটোৱে শুনিছোঁ আৰু এই শুনামতে সেইটোৱে শুনিছোঁ আৰু বাকী এয়া চাওক দলৰ ওপৰ ভাগ ধুনীয়া হয় ওপৰটো। মানুহ এইবিলাক চাব আহিছে, এয়া ভাল লাগিছে। আপোনালোকক কওকচোন কেনেকুৱা লাগিছে, এই লাজ কৰিছে, হ'ব দিয়ক। এইটো কাষত ছাইডত যে দেখিছে এইবোৰ, এইটো ইটাটো যে এইটো ফলি নিচিনা হয়, বহুত ডাঙৰ ইটা হয়, আজিকালি নিচিনা নহয় মানে বহুত চেপেটা হয় ইটাটো। আৰু এইবোৰ আজিকালি বনোৱা বাৰু, এইকেইদিনত বনাইছে।
আৰু এইটো নন্দী হয় আৰু এইটো শিৱৰ হয় মন্দিৰটো মূলত সেইটো কাৰণে শিৱৰ বাহন আছে ইয়াত Like, comment and subscribe my YouTube channel. Thanks for watching my video.